পথাৰত বাঘ মানুহৰ তয়াময়া ৰণ। জীৱশ্ৰেষ্ঠই মৰিয়াই মৰিয়াই নিধন কৰিলে নাহৰ ফুটুকি। মৃত নাহৰ ফুটুকি জংঘলত পুতি থলে একাংশই। জংঘলত এইদৰে কোৰেৰে খন্দা হৈছে গাঁত। গাঁতৰ পৰা কি ওলাইছে চাওক। এটা প্ৰকাণ্ড নাহৰ ফুটুকি পুতি থোৱা হৈছিল এই জংঘলৰ মাজত। নাহৰ ফুটুকিটো গাঁতৰ পৰা উলিয়াই এইদৰেই দাঙি আনিছে একাংশই। ঈদৰ নামাজৰ সময়তে শিৱসাগৰৰ কোঁৱাৰপুৰত সংঘটিত হ'ল এক নৃশংস ঘটনা। জীৱশ্ৰেষ্ঠৰ হাতত প্ৰাণ গ'ল এই নাহৰ ফুটুকিটোৰ, আৰু তাৰ পিছতেই গাঁতত পুতি থোৱাৰ পৰা উদ্ধাৰ কৰা হ'ল নাহৰ ফুটুকিৰ এইটো শ। পুৱাই খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত সোমাইছিল নাহৰ ফুটুকিটো। পথাৰত গৰু ভক্ষণ কৰিছিল নাহৰ ফুটুকিটোৱে। দৃশ্যটো দেখাৰ পিছতেই লাগিল হাহাকাৰ। ময়না আলি নামৰ লোকজনৰ ঘৰৰ পিছফালে নাহৰ ফুটুকে গৰু ভক্ষণ কৰাৰ পিছতেই ওলাই আহিল গাঁওখনৰ লোক। মানুহৰ কোলাহল শুনি হাবিলৈ দৌৰিছিল নাহৰ ফুটুকিটো। একাংশই মৃত গৰুটো পুতিবলৈ যো জা চলাইছিল। তেনে সময়তে আকৌ হাবিৰ পৰা ওলাই আহিল নাহৰ ফুটুকিটো। এইবাৰ নাহৰ ফুটুকিটোৰ আক্ৰমণৰ লক্ষ্য হ'ল মানুহ। নাহৰ ফুটুকিৰ আক্ৰমণত ধৰাশায়ী হ'ল তিনিজন। আগতে ওলাইছে, গৰু মৰা নাছিলে, কিন্তু আমি ঠিক নিশা 12-1 বজাত খেদা খেদি কৰিছিলোঁ গাঁৱৰ ৰাইজে, কিন্তু আমি ধৰিব নোৱাৰিলোঁ। গৰু ওচৰ গাঁৱত মাৰিছে, কিন্তু আমাৰ সেইডোখৰত ফাৰ্ষ্ট টাইম মাৰিছে। আমাৰ গৰু দাদা ভাগৰ, তাৰপিছত সেই ধৰোঁতে মোক প্ৰথমতে তাক খেদালে, খেদাই পেলাই প্ৰথম ডিঙিতে মাৰিছিলে, তাৰপৰা ধৰি সি এইখন হাতত বেছি এফেক্ট কৰি পেলাই গুচি গ'ল। আমাৰ দাদাই গৰুটো খেদি নিছিলে হেৰি ঘৰ কিনাৰতে বাৰীতে, মানে যাওঁতে আমাৰ দাদাক এটেক কৰিলে। এটেক কৰিলত আৰু আমি চিবাসৰ কৰি দিলে দাদাই, দাদাই চিবাসৰ কৰিলত আমিও গ'লোঁ। আমি গ'লত আমাকো এটেক কৰিলে, কৰিলত সেই গাঁৱৰ মানুহে ধৰি মেলি বাঘটো মৰা হ'ল। আৰু তাৰ পিছত মৰিয়াই মৰিয়াই নিধন কৰা হ'ল নাহৰ ফুটুকিটো। নাহৰ ফুটুকি নিধন কৰি পুতি থোৱা হ'ল এইদৰেই। চিবাসৰ কৰিলে, গোটেই ৰাইজ ওলাই আহিলে, বাঘটো গুচি গ'ল, আঁতৰি দিলে, তাৰপৰা গ'ল গ'ল আৰু, বিচাৰি নাপালোঁ। তাৰপিছত গৰুটো যেতিয়া আমি পুতিব লৈছোঁ, গোটেইখিনি আহিছোঁ আৰু, বাঘটোৱে আমাৰ মানুহখিনিকে মানে খেদি জঁপিয়াই আহিছে, তেনেকুৱাতে চিৰবাসৰ গ'ল, গোটেই ৰাইজ ওলাই আহি পেলাই বাঘটো মৰাইছে। আহত আটাইকেইজন শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন। কিন্তু আচৰিত কথাটো হ'ল, ইমানখিনিৰ পিছতো ঘটনাস্থলীত উপস্থিত নহ'ল বন বিভাগৰ লোক। নাহৰ ফুটুকিয়ে তিনিজনকৈ লোকক আক্ৰমণ কৰাৰ পিছত আক্ৰমণ কৰা নাহৰ ফুটুকিটো মৰিয়াই মৰিয়াই নিধন কৰি পুতি থোৱাৰ পিছতহে ঘটনাস্থলীলৈ আহিল বন বিভাগৰ লোক। কোঁৱাৰ গাঁৱত দীৰ্ঘদিনে ত্ৰাসৰ সৃষ্টি কৰিছিল নাহৰ ফুটুকিয়ে। বাৰম্বাৰ বন বিভাগক জনোৱাৰ পিছতো নিদিলে গুৰুত্ব। বন বিভাগৰ নিৰ্লিপ্ততাৰ বাবেই জীৱশ্ৰেষ্ঠৰ হাতত প্ৰাণ গ'ল নাহৰ ফুটুকিটোৰ। বন বিভাগক ধিক্কাৰ দিবলৈ এতিয়া কাৰোৰে ভাষা নাই। কিন্তু স্থানীয় লোকৰ মতে অঞ্চলটোত আৰু আছে নাহৰ ফুটুকি। নাহৰ ফুটুকি পিঞ্জৰাবদ্ধৰ বাবে বন বিভাগে ব্যৱস্থা গ্ৰহণ নকৰিলে এনে ঘটনা যে পুনৰাবৃত্তি নহ'ব তাৰ কোনো নিশ্চয়তা নাই। কেমেৰা পাৰ্চন অমিত আৰু মোহনৰ সৈতে শিৱসাগৰৰ পৰা ভাস্কৰ জ্যোতি দাস, DY365।